বার্মিজ মাছৰ বিৰুদ্ধে অভিযান চলাবলৈ সাহস গোটাব নোৱাৰে গুৱাহাটী পৌৰ নিগমে। অপ্ৰতিৰোধ্য মাছ বেপাৰী মইনাপাল মইনাপালে মেনেজ কৰিলে নেকি মেয়ৰ মৃগেন শৰণীয়াক? বার্মিজ মাছৰ নাম শুনিলেই হাত জাপ মাৰে মেয়ৰ মৃগেন শৰণীয়াই। বেটকুচি মাছ বজাৰত অবৈধভাৱে চলি থকা বিষাক্ত বার্মিজ মাছৰ কলাবেহাৰ কথা দ্য নিউজ প্লাছত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈ আহিছে। দ্য নিউজ প্লাছত সম্প্ৰচাৰিত বাতৰিৰ পিছতেই বার্মিজ মাছৰ বিৰুদ্ধে তদন্ত কৰাৰ কথা ঘোষণা কৰিছিল পৌৰ আয়ুক্ত দেৱাশীষ শৰ্মাই। ঘোষণা কৰিছিল এক্সপাৰ্ট কমিটি গঠন কৰাৰ। পুনৰ এবাৰ শুনক বার্মিজ মাছৰ বিৰুদ্ধে পৌৰ আয়ুক্তগৰাকীয়ে কি কৈছিল আমাৰ সাংবাদিকক। বার্মিজ মাছৰ কথা তেওঁলোক সেইটো বিজ্ঞান সংগতি থাকি পেলাই সেই বস্তুটো সেইখিনি বিক্ৰী কৰিছে নে নাই সেই কথাখিনি আমাৰ যিসকল বিশেষজ্ঞ তেওঁলোকক সেইটোৰ ওপৰত তদন্ত কৰিবলৈ দিয়া হৈছে। আৰু প্ৰকৃততে যদি সেইটো বিজ্ঞানসংগত নহয় আৰু শৰীৰৰ বাবে হানিকাৰক তেতিয়াহ'লে নিশ্চয় বিধিগতভাৱে যি ব্যৱস্থা ল'বলগীয়া হয় ব্যৱস্থা আমি ল'ম। পাছে সকলো ফুটুকাৰ ফেন পৌৰ আয়ুক্তৰ কথা গুৰুত্ব নিদিয়ে মেয়ৰ মৃগেন শৰণীয়াই। মেয়ৰ মৃগেন শৰণীয়াই অভিযান চলাব নিবিচাৰে বার্মিজ মাছৰ বিৰুদ্ধে। সমবায়ৰ সকলো নীতি নিয়ম উলংঘা কৰি সুদীৰ্ঘ দিন ধৰি 2003 চনৰ পৰাই বেআইনীভাৱে বৃহত্তৰ গুৱাহাটী পাইকাৰী মাছৰ বেচা কিনা সমবায় সমিতিৰ সম্পাদকৰ গাদী দখল কৰি অহা মইনাপালৰ বিৰুদ্ধে মাত মাতিব নোখোজে গুৱাহাটী পৌৰ নিগম কৰ্তৃপক্ষই। পাছে মইনাপালক লৈ মেয়ৰ মৃগেন শৰণীয়াৰ ইমান দৰদ কিয়? কিয় মইনাপালৰ বিৰুদ্ধে অভিযান চলাব নিবিচাৰে গুৱাহাটী পৌৰ নিগমে? দ্য নিউজ প্লাছৰ বাতৰিৰ পিছতে দিল্লীত বাহৰ প্ৰতি থকা বার্মিজ মাছৰ চিণ্ডিকেট চক্ৰৰ সৈতেও ঘনে ঘনে বৈঠকত মিলিত হৈছিল মাছ বেপাৰী মইনাপাল বাহিনী। পাছে কোনো ধৰণৰ ফৰ্মেলিন পৰীক্ষা নকৰাকৈয়ে বেটকুচি মাছ বজাৰত সহজলভ্য হৈ পৰা বার্মিজ মাছৰ বিষয়ে সকলো কথা জানি বুজিও চকুমুদা কুলিৰ ভাৱত গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়া। বার্মিজ মাছৰ ক্ষেত্ৰত মেয়ৰ মৃগেন শৰণীয়াৰ এনে নৰম স্থিতিৰ অন্তৰালত কি গভীৰ ৰহস্য সোমাই আছে সিয়ে পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।